আমি এটা বস্তু দেখিবলে পাইছো খুব অসমত একদিন এটা পরিবেশ বনুয়া হৈছে যে নরেন্দ্র মোদী আহিব নরেন্দ্র মোদী আহিব আর লাসিত বৰফুকনৰ প্ৰতিমূৰ্তি তেওঁ উন্মোচন কৰিবলৈ আহিব ভাল কথা কিন্তু তেওঁ লগত যে কাখন লৈ আহিব এটো বেয়া কথা এতিয়া লাসিত বৰফুকনক আজি অপমান কৰা হৈছে না নাই অসমত যিজন লাসিত বৰফুকনে মুগল খেদি অসমীয়া জাতিক ৰক্ষা কৰিলে আর সেইজন লাসিতৰ অপমান কৰি আজি বিজেপিয়ে ইয়াত কা আনি নরেন্দ্র মোদীয়ে ইয়াত 1,70,00,000 বাংলাদেশী অহা এটা পথ খুলি থৈ যাব আর অসমৰ খিলঞ্জীয়া জনগণ বহি থাকিব প্ৰতিবাদ নকৰিব এটো বস্তু নহবতো প্ৰতিবাদ হব কাইলে অসমৰ খিলঞ্জীয়া জনগণে প্ৰতিবাদ কৰিব বীৰ লাসিত থানা অসমে প্ৰতিবাদ কৰিব বীৰ লাসিত থানা অসমৰ ভালপোৱা প্ৰত্যেক খিলঞ্জীয়া মানুহে প্ৰতিবাদ কৰিব কিন্তু আমাৰ ৰণনীতি কি হব এটো আমি আজিয়ে নকও ইমান বিয়োগম এস বি বিভাগ আছে সি আই ডি বিভাগ আছে তেওঁলোকে উলিয়াই লওক কাইলে আমি কি প্ৰতিবাদ কৰিম কিন্তু আমি এতিয়াই নকওঁ যুদ্ধৰ ৰণনীতি আগতে ঘোষণা কৰা নহয় আৰু কোৰ্টৰ আগত অনশন কৰি কোৰ্টৰ আগত ধৰ্মঘট কৰি কা বাতিল কৰিব নোৱাৰে কাৰ কাৰণে ৰাজপথত ওলাব লাগিব আৰু ৰাজপথ সংগ্ৰামত আমি বিশ্বাসী হয় আৰু যদি কোনোবা সংগঠনে ভাবিছে যে কোৰ্টৰ আগত ধৰ্মঘট কৰি পেলাই কা বাতিল কৰিব তেওঁলোকে বিজেপিৰ লগত মিলি ককাই ভাই খেল এখন খেলি আছে সেই খেলখনক অসমৰ জনগণে বিশ্বাস নকৰে আৰু লতাশিলৰ আন্দোলনক অসমৰ জনগণে বিশ্বাস নকৰে ৰাজপথৰ আন্দোলনত অসমৰ জনগণে বিশ্বাস কৰে আৰু আন্দোলন ৰাজপথত হ'ব আৰু কাইলৈৰ পৰা হ'ব নৰেন্দ্ৰ মোদী আহিছে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব আৰু আছে বিজেপিয়ে চাই ল'ব লাগিছিলে আমাৰ লাচিতৰ মূৰ্তি জনা আমাৰ পৰা শিকি লৈ বনোৱা হাতেনে হয় আমাৰ লগত এইবোৰ কথা নেপাতে ভাল কথাবোৰ আমাৰ লগত পাতিব লাগে বোলে তোমালোকে ইমান ধুনীয়া বনাইছা তোমালোকৰ মূৰ্তিটোৰ নিচিনা আমি এটা মূৰ্তি বনাওঁ আমাৰ পৰা শিকি ল'লে হয় কথাখিনি যিখিনি নেজানে নজনা কথাখিনি আমাৰ পৰা শিকি ল'ব লাগে লাজ কৰিবলৈ কি আছে হয়নে নহয় আপোনালোকে আমাৰ লাচিতৰ মূৰ্তিজনে ধুনীয়াকৈ বিজেপিৰ নেতা কৰ্মীবিলাকক দেখুৱাই দিব যে লাচিত আচলতে লাচিতৰ মূৰ্তিজনে কেনেকুৱা হ'ব লাগিছিলে আৰু তেওঁলোকে কেনেকুৱা বনালে আৰু অসমৰ জনগণে সদায় আমাৰ এই যিজনে আমি মূৰ্তি স্থাপন কৰিছোঁ সেইজনা মূৰ্তিকে সদায় শ্ৰদ্ধাৰে সেৱা কৰি যাব আৰু ইয়াত কোনোবাই ভোটৰ কাৰণে লাচিতক যদি অপমান কৰিবলৈ লয় আমাৰ তাত আপত্তি আছে আৰু আমাৰ তাত আপত্তি থাকিব আৰু কাইলৈ প্ৰতিবাদ হ'ব মই শ্ৰদ্ধাৰ সংবাদকৰ্মীসকলক এটা কথা অনুৰোধ জনাইছোঁ যে কি প্ৰতিবাদ হ'ব এইটো নুসুধিব কাৰণ ৰণনীতি আগতে কোৱা নহয় ৰণনীতি আগতে কোনে কয় যোনে চৰকাৰৰ লগত মিলি থাকে কাইলৈ প্ৰতিবাদ হ'ব আৰু নৰেন্দ্ৰ মোদী প্ৰতিবাদৰ বাবে সাজু থাকক আৰু অসম আৰক্ষী আমাক গ্ৰেপ্তাৰ কৰিবলৈ সাজু বিল আছে যেনে কৰিব প্ৰতিবাদ অঁ অসমৰ জনগণে আজি যদি আপোনালোকে অসমৰ গাঁৱে ভূঞে ক'ৰবাত যায় প্ৰত্যেক মানুহৰ অন্তৰত থকা সংগঠনটো হৈছে বীৰ লাসিত থানা আৰু কাইলৈ সেইকাৰণে স্বতঃস্ফূৰ্ত প্ৰতিবাদ হ'ব আৰু প্ৰতিবাদলৈ বীৰ লাসিত থানাই আহ্বান জনাইছে আৰু কাইলৈ হ'ব কাইলৈ হোৱাৰ পিছত আমি সম্ভৱ জেললৈ যাম কিন্তু আপোনালোকে এটা কথা স্পষ্টকৈ জানক যে কোনোবাই যদি বিকি হৈ পেলাই নৰেন্দ্ৰ মোদী আহিছে বুলি প্ৰতিবাদ নকৰি পেলাই আহ্বান কৰে সেনেকুৱা আহ্বানক বীৰ লাসিত থানা অসমে কেতিয়াও মানি নলয় আমি প্ৰতিবাদ কৰিম আমাৰ কামেই হৈছে প্ৰতিবাদ কৰা দেশ জাতিৰ কাৰণে প্ৰতিবাদ কৰিবলৈ অসমৰ খিলঞ্জীয়া জনগণে এটা শক্তিক দায়িত্ব দিছে আৰু যি শক্তিয়ে বীৰ লাসিতৰ এক সুউচ্চ প্ৰতিমা আমাৰ মুখ্য কাৰ্যালয়ত আমি ইতিমধ্যে স্থাপন কৰিছোঁ আৰু আপোনালোকে অন্ততঃ এটা বিচাৰ কৰিব যে আমাৰ মূৰ্তিজনা ধুনীয়া হৈছেনে বিজেপিৰ জনা ধুনীয়া হৈছে সেইকাৰণে মই পুনৰ আহ্বান জনাইছোঁ বিজেপিয়ে নেজানিলে কিছুমান কথা আমাৰ পৰা শিকি ল'ব লাগে লাজ কৰিব নালাগে এই কথাটো আপোনাৰ পৰা আৰু এটা বাক্য আপুনি কোৱা বাক্যটোৰ পৰা টানিব বিচাৰিছোঁ যে সেইভাগ যিভাগ প্ৰতিমূৰ্তি বনাইছে সেইভাগ আপুনি বিজেপিয়ে বনাইছে বুলি কয় বিজেপিয়ে বনাইছে আৰু বিজেপিয়ে বনাইছে এতিয়া চৰকাৰ বিজেপি বিজেপিয়ে বনাইছে এতিয়াতো আমি কংগ্ৰেছে বনাইছে বুলি ক'ব নোৱাৰিম হ্যাঁ এইটো স্পষ্টকৈ আৰু কাইলৈ প্ৰতিবাদ হ'ব আৰু অসম আৰক্ষী সাজু থাকক আমাক গ্ৰেপ্তাৰ কৰিবলৈ আমিও সাজু আছো এঘৰি যুঁজিবলৈ বীৰ লাসিত থানাই একো অনুৰোধ কৰা নাই আমি কাকো অনুৰোধ কৰা নাই লাসিত এতিয়া চাওক অসমত এনেকুৱা এটা পৰিৱেশ মই শিৱসাগৰৰ ফালৰ পৰা আহি আছো গোটেই ৰাস্তাত হৰ্ডিং নৰেন্দ্ৰ মোদী ইয়াততো আমি লাসিতৰ এখনো ফটো নেদেখিলোঁ এতিয়া নৰেন্দ্ৰ মোদী লাসিত বৰফুকনতকৈ ডাঙৰ নেকি গুজৰাটী মানুহৰ কাৰণে নৰেন্দ্ৰ মোদী লাসিত বৰফুকনতকৈ ডাঙৰ হ'ব পাৰে আমাৰ খিলঞ্জীয়া জনগণৰ কাৰণে নৰেন্দ্ৰ মোদী লাসিত বৰফুকনতকৈ ডাঙৰ নহয় বিজেপি নেতাকৰ্মীৰ কাৰণে নৰেন্দ্ৰ মোদী ভগৱান হ'ব পাৰে বীৰ লাসিত থানা সৈনিকৰ কাৰণে নৰেন্দ্ৰ মোদী ভগৱান নহয় সেইবিলাক চিধা চিধি স্পষ্ট কথা
আৰু এটা কথা যেটো প্ৰতিমূৰ্তি পূৰ্ণাবৰ কাইলে তেওঁলোকৰ মোচন কৰিব তাত কিবাটো বিকৃত কথা আহিছে এক কিন্তু একেটা সময়তে সেই প্ৰতিমূৰ্তিটো হেক স্পৰ্শ যদি বীৰেন সিংৰ দৰে শ্ৰদ্ধাস্মত শিল্পে নিদিলে এটা হে আৰু বেছি বিকৃত হলে এটা হেতুটো মই ৰাখি বাহিৰৰ শিল্পী হটোৱাই কৰি বিকৃত ৰূপ দিয়াটো আপুনি কি কৰে বিকৃত ৰূপ দিছে সেকানেটো আমি এই প্ৰকৃত ৰূপটো আমি স্থাপন কৰি থৈছো কালি নহয় কাইলে নৰেন্দ্ৰ মোদীয়ে ইয়াত দেখি যাবটো প্ৰকৃত ৰূপটো নৰেন্দ্ৰ মোদীয়ে খালি নেভাবিলে হয় যে তেওঁলোকটো এটো বুলি এটো আমি কালি ইয়াত হৰ্ডিংখন লগাই দিব লাগিব আৰু কথাবিলাক এনেকুৱা আৰু এটা কথা স্পষ্ট কাইলৈ প্ৰতিবাদ হ'ব অসমৰ চি আই ডি বিভাগে উলিয়াই লওক বিল আছে তেনে কাইলৈ কি প্ৰতিবাদ কৰিব।